সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি চিলি পনীৰ বনাইছোঁ। তাৰ বাবে ল'লোঁ 200 গ্ৰাম পনীৰ, কেপচিকাম এটা কাটি ল'লোঁ, বিলাহী দুটা, পিঁয়াজ দুটাও ডাঙৰ ডাঙৰকৈ কাটি ল'লোঁ, চয়া চচ আৰু টমেটো চচ। কেৰাহীখন গৰম কৰি ল'লোঁ আৰু গৰম কেৰাহীখনতে 3 চামুচমান ৰিফাইন তেল দিলোঁ। ৰিফাইন তেলখিনি গৰম হোৱাৰ লগে লগে যিখিনি পনীৰ মই জোখত কাটি লৈছিলোঁ সেই পনীৰখিনি পাতলকৈ ভাজি ল'লোঁ। হেতাখনেৰে লাহেকৈ লৰাই দিছোঁ যাতে পনীৰখিনি ভাগি নাযায়, আৰু অলপ ভাজোঁতে মই এখন প্লেটত এইখিনি উঠাই লৈছোঁ। পনীৰখিনি ভজা তেলতে যিকেইটা পিঁয়াজ কাটি লৈছিলোঁ সেই পিঁয়াজকেইটা লাহেকৈ ভাজি লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিছোঁ, আৰু অলপ ভজাৰ পাছতে কেপচিকাম আৰু বিলাহীখিনি ইয়াত যোগ কৰিলোঁ। এইখিনিও এতিয়া কম জুইত অলপ সময় ভাজিম। পাচলিখিনি অলপ দেৰি সিজা যেন দেখিলে অলপ কমি অহা যেন লাগে, আৰু এইখিনি সময়তে মই এতিয়া জোখমতে ইয়াত নিমখ যোগ কৰিম। পাচলি যিমান হয় সেই অনুপাতত নিমখটো দিব লাগে। কম জুইত ঢাকোন মাৰি এইখিনি মই 2 মিনিটমান সময় ৰাখি থ'ম। অলপ সময় সিজিবলৈ দিয়াৰ পাছত ঢাকোনখন দাঙি ইয়াতে মই 1/2 চামুচ ভিনেগাৰ যোগ কৰিছোঁ। যোগাৰ কৰি লোৱা 3 চামুচমান টমেটো চচ আৰু 2 চামুচ চয়া চচ সেইখিনি ইয়াত ঢালি দিলোঁ, আৰু গোটেইখিনি এতিয়া ভালদৰে লৰাই দিম আৰু ঢাকোন মাৰি 2 মিনিটমান সময় সিজিবলৈ দিম। এয়া মোৰ পাচলিখিনি সিজি গ'ল। পিঁয়াজ আৰু কেপচিকাম ধুনীয়াকৈ সিজিলে, বিলাহীখিনি প্ৰায় গলি গ'ল। এতিয়া মই যিখিনি পনীৰ ভাজি লৈছিলোঁ সেই পনীৰখিনি ইয়াৰ ওপৰত ঢালি দিম। বিলাহী, কেপচিকাম, পিঁয়াজৰ লগত সানি খোৱাকৈ লাহে লাহে পনীৰখিনি যাতে ভাজি নাযায় হেতাখনেৰে অলপ লৰাই দিম। পুনৰ 2 মিনিটমান সময় ঢাকোন মাৰি ৰাখি থ'ম। 2 মিনিটৰ পাছত ঢাকোনখন দাঙি চাইছোঁ, এইখিনি সম্পূৰ্ণ হ'ল। এতিয়া মই ইয়াত এটা বস্তু যোগ কৰিম, কাৰণ মই এতিয়ালৈকে ইয়াত জলকীয়া দিয়াই নাই। জলকীয়াখিনি মই অকণমান বেলেগ পদ্ধতিৰে দিছোঁ, আপোনালোকে এবাৰ চাওকচোন। এইখিনি কেঁচা জলকীয়া, পকা জলকীয়া আৰু বিলাহী 3টামানৰ সৈতে মিক্সিত পেষ্ট এটা বনাই ল'লোঁ। এইভাগে দিলে জালটো বেছি ভাল হয় খাবলৈ, আৰু ইয়াৰে 2 চামুচ মই পনীৰখিনিৰ ওপৰত দি দিছোঁ। এতিয়া হেতাখনেৰে পুনৰ ভালদৰে লৰাই দিছোঁ আৰু গেছটো অফ কৰি দিছোঁ। মোৰ চিলি পনীৰৰ ৰেচিপিটো সম্পূৰ্ণ হৈছে। এতিয়া মই কেৰাহীৰ পৰা এখন প্লেটলৈ এইখিনি কাঢ়ি লৈছোঁ। কম সময়তে কম বস্তুৰে খুব সুন্দৰকৈ এই ৰেচিপিটো ৰান্ধি খাব পাৰে। আপোনালোকে বিভিন্ন পদ্ধতিৰে ৰান্ধি খাইছে, আজি মই ৰন্ধা পদ্ধতিৰে আপোনালোকে ৰান্ধি খাওক। খাবলৈ খুব সুস্বাদু হয়, আৰু আশা কৰোঁ সকলোৱে ৰেচিপিটো ভাল পাইছে। যদিহে ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে চাবলৈ পায়। পুনৰ এটা নতুন ৰেচিপিলৈ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।